প্ৰথমে আমি দুলীয়াজান আঞ্চলিক সাৰ্বজনীন শ্ৰী শ্ৰী দুৰ্গা পূজা সমিতিৰ তৰফৰ পৰা সমগ্ৰ অসমবাসীৰ লগতে ভাৰত দেশবাসীক শাৰদীয় শ্ৰী শ্ৰী দুৰ্গোৎসৱৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ইয়াৰ লগতে ব্যতিক্ৰম বুলি ক'বলৈ গ'লে আমি জাক জমকতাৰ পৰিৱৰ্তে আমি সমাজৰ সুবাৰ্তা এটা প্ৰেৰণ কৰিবলৈ প্ৰত্যেক বছৰে আমি চেষ্টা কৰি আহিছোঁ। এই বছৰো আমি সেইধৰণেই দুলীয়াজান আঞ্চলিক সাৰ্বজনীন শ্ৰী শ্ৰী দুৰ্গা পূজা সমিতিয়ে অসমীয়া ভাষা সাহিত্যৰ ওপৰত নৱপ্ৰজন্মক আকৃষ্ট কৰিবৰ বাবে এক পুথিভঁৰাল আকৃতিৰে মঞ্চ সজ্জা সজাই তুলিছোঁ আৰু অসমীয়া জাতিৰ সৰ্বোচ্চ পুথি ভাগৱতক আমি সৰ্বোচ্চ স্থান দি আমাৰ পূজা মণ্ডপ তৈয়াৰ কৰি তুলিছোঁ। ইয়াৰ জৰিয়তে আমি সমূহ ৰাইজক পুনৰ এবাৰ আবেদন জনাব বিচাৰোঁ যে অসমীয়া সাহিত্য পুথিবিলাক আপোনালোকে অধ্যয়ন কৰক আৰু আমাৰ সমাজখন যাতে সুপৰিকল্পিতভাৱে একে সুবাৰ্তা প্ৰেৰণ হয় তাৰ বাবে আমি প্ৰচেষ্টা চলিছোঁ। ধন্যবাদ।